ৰাতি 1:30 বজাত হাতীটো আহি মানে ঘৰ ভাঙি দিলে। ময়ো পলাব নোৱাৰিছোঁ, ঘৰ ভিতৰতে আছোঁ। তাৰপিছত খুব কষ্ট দেখিলে আৰু ঘৰ ওচৰ চুবুৰীয়াকেইটা আহিলে, চিঞৰ বাখৰ কৰিলে। আৰু চাউল আছিলে এই চিলটেজটো, চাউলটো এনেকুৱা চোৰ দি মাৰিছিলে, অলপ নষ্ট কৰি দিলে। তাৰপিছত আৰু হাতীটো মানে পলাব বিচাৰে নাই, মোক মাৰিবলৈ মানে ঘেৰাও কৰি আছে, গোটেইটো ৰানিং কৰি আছে ঘৰে স্কুৱাৰে, পলাব নোৱাৰিছোঁ। তো ভাইকেইটাই যেতিয়া চিঞৰ বাখৰ কৰিলে, কেতিয়াবা গুটি দি মানে অলপ গুটি মাৰিলে, তেতিয়া হাতীটো অলপ ছাইড হৈ গ'ল। তেতিয়া মই ঘৰ পৰা ওলাই পেলাই আৰু মই পলালোঁ। ভাগ্য ভাল মানে মোৰ মা আৰু ছোৱালীজনীক মই ইয়াত মানে থাকিব নিদিলোঁ, সিহঁতক এই লাইন ঘৰত ভাই এটা আছে, সিহঁতক পঠিয়াই দিলোঁ। তা যদি মোৰ ভাই এই মোৰ ভাইকেইটাৰ ঘৰত যদি নাথাকা হ'লে, আজি ঘৰত থকা হ'লে মোৰ ছোৱালীজনীৰ আৰু মাৰ আৰু মোৰ মানে একেবাৰে প্ৰাণেই শেষ হ'লে। হাতী দল হাতী আহিছিলে, ৰাতি হিচাপ কৰিব নোৱাৰিলোঁ, কুঁৱলি পৰি আছে। দল হাতীটো সেই ওচৰত এটা বগান আছে, পাব্লিক বগান, সেই বগানটোত হাতীকেইটা আছিলে। আৰু এটা হাতী ওলাই আহিছে মোৰ ঘৰৰ মানে মানুহ মাৰিবলৈ কাৰণে আহিছে, ভাঙিয়ে থাকে প্ৰত্যেকবাৰে। আৰু আমাৰ বন বিভাগ চৰকাৰে আমাক একো সুবিধাই দিয়া নাই, যে ৰাতি আহি আমাক অলপমান গাৰ্ড দিব লাগে, হাতী খেদি দিব লাগে, জংঘললৈ সোমাই দিব লাগে, আমাক অলপ সুৰক্ষাক দিব লাগে। কিন্তু বন বিভাগ চৰকাৰে আজিলৈকে কোনো তদন্তই লোৱা নাই। মোৰ নাম শ্ৰী বিপুল মুণ্ডা। এইটো আমাৰ নাফুক নাফুক হয়, বগান এৰিয়া হয় আমাৰ এইটো। বগান মানে আমাৰ এইটো 2-3 নং গোলাপথাৰ বুলি কয়। মই আগত 2 নং গোলাপথাৰত আছিলোঁ, তাত মানে থাকিবলৈ অসুবিধা হ'ল। মোৰ ভাই ককা দেউতা কাৰণে মাটি আছিলে, ইয়াত ঘৰ বনাই বাস কৰি আছিলোঁ। অকণমান আগবঢ়া হ'লে দেখিয়ে পালে